Hello guys, welcome to my second channel Technical Guwahati লৈ সকলোকে স্বাগতম জনাইছো। আপোনালোক সকলোৰে ৰিকুৱেষ্ট অনুসৰি আজি মই আপোনালোকৰ কাৰণে পুনৰ এটা নতুন ভিডিও লৈ আহিছো। আজি আপোনালোকক দেখুৱাব বিচাৰিছো যেহেতু আপোনালোকৰ বহুতে YouTube ইউজ কৰে, YouTubeত ভিডিও আপলোড কৰে। সো YouTubeত আপুনি কি দৰে থাম্বনেইল বনাই পেলাই দিব আপোনাৰ এন্ড্ৰইড মোবাইলৰ পৰা। সেই বিষয়ে এই ভিডিওটোত মই ডিটেইলছখিনি আপোনালোকক জনাব বিচাৰিছো। সো ভিডিওটো বহুত ইন্টাৰেষ্টিং বা বহু শিকিবলগীয়া বস্তু আছে। আপুনি অনুগ্ৰহ কৰি ভিডিওটো শেষলৈকে চাওক। মই আপোনালোকক এইখিনিতে জনাই দিওঁ যেহেতু আপোনালোকে মোৰ প্ৰথম চেনেল ৰিয়েল ফান্ডাক ইমান দিনে সাপোৰ্ট কৰি আহিছে আৰু আপোনালোকৰ ৰিকুৱেষ্ট অনুসৰি মই টেক চেনেলটো খুলিলো। সো আশা কৰিছো আপোনালোকে মোৰ এই টেক চেনেলটো যিসকলে সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়া হলে এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট টেকনিক্যাল ভিডিও আপুনি সময়মতে মোৰ পৰা লাভ কৰিব। যেহেতু ইমান দিন ধৰি আপোনালোকে নেশ্যনেল লেভেলৰ হিন্দীত কিছুমান টেকনিক্যাল চেনেল চাই আছিল আৰু আপোনালোকৰ দৈনন্দিন কিছুমান টেক টিপছ আপোনালোকে শিকি আছিল হিন্দী চেনেলৰ পৰা। মোৰ বিশ্বাস আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰে তেতিয়াহলে এতিয়াৰ পৰা আপুনি অসমীয়াতে অতি সহজতে আপুনি বুজি পোৱাকৈ বিভিন্ন ধৰণৰ টেকনিক্যাল ভিডিও আপুনি মোৰ চেনেলৰ পৰা আপোনালোকে লাভ কৰিব। আপোনালোকক A to Z মই দেখাই দিম যে এন্ড্ৰইড মোবাইলৰ পৰা আপুনি কি দৰে HD কোৱালিটিৰ আপুনি বা 3D কোৱালিটিৰ আপুনি থাম্বনেইল বনাব পাৰে মোবাইলতে, তাকো অনলি 5 মিনিটৰ ভিতৰত। সো বলক ভিডিওটো আৰম্ভ কৰো। Når helgen nærmer seg, spør alle hva jeg gjør da. Jeg hitter kløden som om hverdag. গাইজ, আপোনালোকে থাম্বনেইল বনাবৰ কাৰণে দুটা এপ ইউজ কৰিব পাৰে। এটা হৈছে পিক্স আৰ্ট আৰু এটা হৈছে পিক্স লেব। মই আজি আপোনাক পিক্স আৰ্ট এই এপটোৰ জৰিয়তে থাম্বনেইল বনাই দেখুৱাই দিম। বেলেগ এদিন পিক্সেল লেবতো আপোনাক দেখুৱাই দিম। সো আজি পিক্স আৰ্টটো আপুনি মোবাইলত ইনষ্টল কৰি ল'ব। এইটো এপ ওপেন কৰাৰ পিছত ওপেন কৰাৰ পিছত আপুনি এইদৰে ওপেন কৰি ল'ব। তাৰপিছত একেবাৰে তলত প্লাছ চিনটো দেখা পাইছে, প্লাছ চিনটোত আহিব আপুনি। তাৰপিছত আপুনি একেবাৰে আকৌ তলত যাব। তলত গৈ পেলাই আপুনি বেকগ্ৰাউণ্ড এটা সিলেক্ট কৰি ল'ব। যেনেকৈ ধৰক বেকগ্ৰাউণ্ড বিভিন্ন কালাৰৰ আছে। সো মই আপোনাৰ হোৱাইট বেকগ্ৰাউণ্ডটো সিলেক্ট কৰি ল'লোঁ। এনেকৈ আপোনাৰ আহিব। এতিয়া আপুনি যাব লাগিব টুলছত। একেবাৰে তলত দেখা পাইছে টুলছ লিখা আছে, টুলছত যাওক। তাৰপিছত একেবাৰে ওপৰত ক্ৰপ বুলি অপশ্যন আহিছে, এইটো ইয়াতে ক্লিক কৰি পেলাই আপুনি প্ৰথমতে থাম্বনেইল সাইজটো সিলেক্ট কৰিব। তলফালে বহুতকেইটা অপশ্যন আছে আপুনি যিটোৰ কাৰণে থাম্বনেইল বনায়। এতিয়া লাষ্টত ৰাইট সাইডে আহিছে ইউটিউবটো কাৰিও এনেকৈ সাইজ আহি গ'ল। অ'কে মাৰি দিব ওপৰত। এতিয়া আপুনি ইয়াতে আপোনাৰ ফটো এড কৰিব পাৰে। ধৰক মই এটা ফটো এড কৰোঁ। এটা দেখা পাইছে তলত এড ফটো বুলি লিখা আছে। এড ফটো মই ক্লিক কৰিলোঁ। তাৰপিছত এতিয়া মই এটা ফটো ইয়াতে এড কৰিম। এইটো ফটো মই এড কৰিম। ফটোটো এনেকৈ আহিলে আপুনি অলপ ডাঙৰ কৰি দিব পাৰে। তাৰপিছত এতিয়া এইটো ক্ৰপ কৰি আপুনি বেকগ্ৰাউণ্ডটো কাটিব বিচাৰে যদি কাটিব পাৰে। মই কাটি লওঁ বেকগ্ৰাউণ্ডটো। এইফালে তলত চাওক এই কেচিৰ চিম্বল যিটো আছে কাট আউট বুলি লিখা, এইটোত ক্লিক কৰিব। তাৰপিছত ৰাইট সাইডে আউটলাইন বুলি যিটো লিখা আছে তলত এইটো ক্লিক কৰিব। ক্লিক কৰি ওপৰৰ যিটো সাইজ আছে অলপমান সৰু কৰি ল'ব। এতিয়া আপুনি কি কৰিব, এইটোৰ চৌদিহে আপুনি এইটো ঘূৰাই দিব আঙুলিৰে। ধুনীয়াকৈ এনেকৈ ঘূৰাই দিব যিখিনি আপোনাৰ লাগে এইখিনি। তাৰপিছত আপুনি একেবাৰে ওপৰত যিটো ৰাইট সাইডে কাৰ্চিন আছে কাৰ্চিনটোত চুকত আপুনি এবাৰ ক্লিক কৰিব। তেতিয়া আপুনি দেখা পাব বস্তুটো পাৰফেক্ট হ'ল নে নাই। এতিয়া দেখা পাইছে বস্তুটো অলপ চলপ কাটা গৈছে। আপুনি এইফালে প্ৰিভিউ বুলি অপশ্যন আছে তলত, এই চাওক কমপ্লিট অহা নাই, মোৰ কাণটো অহা নাই আৰু কিবা কিবি অহা নাই। সো আপুনি কি কৰিব পাৰে, এইটো আকৌ ৰিষ্ট'ৰ বুলি যিটো অপশ্যন আছে তাতে ক্লিক কৰি বস্তুটো অলপ সাইজটো অলপ সৰু কৰি দি আপুনি যিখিনি আপোনাৰ লাগে আপুনি আকৌ এইখিনি গঢ়ি দিয়ক যিখিনি আপোনাৰ অহা নাই। তাৰপিছত এইফালে যেনেকৈ কাণটো অহা নাছিলে, তাৰপিছত এইফালে আঙুলিটো যিখিনি অহা নাই এইখিনি দি দিলোঁ। এতিয়া আকৌ প্ৰিভিউ কৰক। এতিয়া মোটামুটি ঠিকে আহিছে। এতিয়া কি কৰিম, মই এইটো ইৰেজ দি পেলাই অলপমান মুচি দিম ছাইডখিনি। অলপ কালাৰ আহি আছে ন ৱালৰ, তো সেইখিনি বস্তু এইটোত ইৰেজত ক্লিক কৰি সাইজটো ঠিকে আছে 14 আছে ঠিকে আছে। এতিয়া মই কি কৰিম, ইৰেজ দি অলপমান এইটো বস্তুটো ডাঙৰ কৰি এতিয়া সাইডবোৰ অলপমান মুচি দিম। দেখা পাইছে কাটিলোঁ। এতিয়া আপুনি ওপৰত সেভ মাৰি দিয়ক।
সেভ হৈ গ'ল এতিয়া আপুনি এইটো আপোনাৰ সাইজ অনুযায়ী আপুনি এফালে বহাই দিয়ক সদায় আপুনি ফটো যদি দিয়ে ৰাইট সাইডে দিব কিয়নো ৰাইট সাইডে দিলেহে আপোনাৰ বস্তুটো কি হয় ভাল বেছি ভাল হয় আৰু বস্তুটো ইয়াতে এইটো ওপৰত সেভ কৰি লওক ৰাইট চিনটো আছে এইটো সেভ এটা মাৰি দিয়ক ক্লিক কৰি দিলে সেভ হৈ যাব এতিয়া আপুনি কি কৰিব পাৰে এইটো যেহেতু আপুনি এতিয়া টেক্সট লিখিব টেক্সটটো যাতে অলপমান ভাল কোৱালিটিৰ হয় বা দেখাত ভাল লাগে সেইটো কাৰণে আপুনি এই ড্ৰত ক্লিক কৰিব আকৌ ড্ৰত ক্লিক কৰিব সো এতিয়া আপুনি ইয়াতে যেহেতু লিখিব লাগিব আপুনি কি একচুয়ালি ভিডিওটো কি উপলক্ষে বনাইছে গতিকে হেতুৰ কাৰণে আপুনি এইটোত তলত এইটোত যাব এই ওপৰত ঠিকে আছে আৰু এইটো ফিলত ক্লিক কৰি কালাৰটো ৰেড আছে বা ৰেড দি দিম আৰু তো আপুনি ইয়াতে এটা বৰ্ডাৰ বনাই লওক এইটো আপুনি লৰ্ডছৰো কৰিব পাৰে সো মই এইটো বনাই দিলোঁ তাৰ পিছত আপুনি এতিয়া টেক্সট লিখক এইটোত টেক্সটত ক্লিক কৰক ক্লিক কৰি আপুনি লিখি দিয়ক হাউ টু মেক বুলি লিখিলে ইয়াতে আপুনি ধুনীয়াকৈ বহাই দিয়ক এতিয়া এইটোৰ কালাৰ যদি আপুনি বিচাৰে চেঞ্জ কৰিব পাৰে বেলেগ বেলেগ ধৰণৰ কালাৰ আছে তলত মই এইটো কালাৰে দিওঁ আৰু আখৰৰ ষ্টাইলটো বেলেগ বেলেগ দিব পাৰে এটা বেলেগ বেলেগ অপচন আছে শ্যাডো দিব পাৰে আখৰত শ্যাডোটো দি দিলোঁ আচ্ছা হৈ গ'ল এটা নেক্সট আপুনি এইটো সেভ কৰি দিয়ক তাৰ পিছত আকৌ যদি আপুনি তলত আৰু এটা লাইন লিখিব বিচাৰে তেতিয়াহলে আৰু এটা লাইনৰ কাৰণে আপুনি আকৌ ডট যাওক সেম আগৰ নিচিনা এবাৰ আপুনি ধৰক ব্ল্যাক কালাৰতে লিব তাৰ পিছত আৰু এটা আকৌ তলত দি দিও একেবাৰে দুটা দি দিও হেতুৰ ধৰক কালাৰটো আপুনি বেলেগ দিব কালাৰটো এটোত আপুনি গ্ৰীন দি দিয়ক এতিয়া এই দুটাত টেক্সটটো লিখি দি আছো টেক্সটত যাওক এটো এনেকৈ থাকক নেক্সট আপোনাৰ আকৌ টেক্সট লিখক অন মোবাইল বুলি লিখি দিও এইখিনি লিখিলো লিখাৰ পিছত ইয়াতে আৰু বেলেগ বেলেগ ডিজাইন কৰিব পাৰে সো মই এটো এবাৰ সেভ কৰি লও তাৰ পিছত যদি আপুনি বিচাৰে এটো আকৌ অলপ সাইডবোৰ কাটি দিব পাৰে যেনেকৈ মই এটো ডট গলো আকৌ ডট গলো তাৰ পিছত আপুনি এটো সিলেক্ট কৰক এটো ঠিকই আছে এটো সিলেক্ট কৰক আৰু এটা কালাৰটো আপুনি ইয়াতে হোৱাইট সিলেক্ট কৰি দিয়ক তারপর ওকে করিলো কালারটো এতিয়া সিলেক্ট করো হোয়াইট তলত এতিয়া স্যার এই যেটো বস্তু বানালো এইদৰে আপুনি সাইডবোৰ অলপ অলপ কাটি দিব পাৰে এইদৰে আপুনি অলপ কাটি দিলে বস্তুখিনি দেখাত অলপ বেছি ধুনীয়া লাগা হল সো এতিয়া কি কৰো আপুনি এটো ডাইৰেক্ট সেভ কৰি পেলাই ফাইনাল হৈ গল ৰেডি এইদৰে আপুনি বনাই আপুনি এতিয়া ওকে এই ওপৰৰ ক্লিক কৰক আৰু সেভ টু গ্যালারি সেভ হৈ গল এই দেখা পাইছে বস্তুটো ধুনীয়াকৈ ৰেডি হৈ গল এতিয়া আপুনি এইদৰে আপোনাৰ ভিডিওত ইউজ কৰিব দিব পাৰে সো আপুনি যেতিয়া এইটো ভিডিও দেখা পাই আছে এই ভিডিওটো এটা লাইভ মই বনালো ফটাফট বনালো ইমান টাইম বেছি দিব পৰা দেখা পাইছে 5 মিনিট মানৰ ভিতৰতে মই বনাই দিলো যদি আৰু সময় দিও আৰু ভাল হয় বস্তুটো সো এইদৰে আপোনালোকেও আপোনালোকৰ ভিডিওৰ কাৰণে থাম্বনেইল বনাব পাৰে অতি সহজতে যদি ভিডিওটো আপোনাৰ ভাল লাগিছে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব নকৰাকৈ নাযাব আৰু ভিডিওটো যিমান পাৰে শেয়াৰ কৰক তেতিয়াহে ভিডিওটো ভাইৰাল হলে বেলেগ মানুহে এটোৰ পৰা উপকৃত হ'ব পাৰিব ভিডিওটো হেলকে সকলোৱে চোৱাৰ কাৰণে ধন্যবাদ জনালো